খণ্ড উন্নয়ন বিষয়ার কার্যালয় চলি থাকার দুর্নীতির তদন্তর দাবি সিসিবৰ গাঁও খণ্ড উন্নয়ন বিষয়ার কার্যালয় ঘেরাও করে প্রতিবাদ ধেমাজি জেলা জাতীয়তাবাদী যুব পরিষদর অরুণোদয় আসনি প্রধানমন্ত্রী আবাস যোজনাকে ধরে পঞ্চায়েত সমূহ চলি থাকার দুর্নীতির সিবিআই তদন্তর দাবিত আজি সিসিবৰ গাঁও উন্নয়ন খণ্ড বিষয়ার কার্যালয় ঘেরাও করে প্রতিবাদ সাব্যস্ত করে পাঁচ শতাধিক জাতীয়তাবাদী যুব পরিষদর কর্মকর্তায় প্রতিবাদী সকলে সিসিবৰ গাঁও চারিআলির প্রায় দুই কিলোমিটার প্রতিবাদী সমদল বাহির করে খণ্ড বিষয়ার কার্যালয় ঘেরাও করে পাঁচ শতাধিক প্রতিবাদকারী হাতে হাতে বেনার পোস্টার লো সিসিবৰ গাঁও উন্নয়ন খণ্ড চলি থাকা অবাধ দুর্নীতি বন্ধ করার দাবিত সরকার বিরোধী স্লোগানে উত্তাল করে তোলে পরিবেশ মুখ্যমন্ত্রী যি সময় দুর্নীতিমুক্ত অসমৰ কথা কৈছে সেই সময় সিসিবৰ গাঁও উন্নয়ন খণ্ডে তেখেতৰ বক্তব্য সম্পূর্ণ ভেঙুচালি কৰি আগবাঢ়িছে আৰু যিহেতু অসমৰ মুখ্যমন্ত্রী সপোন এই এনেকুৱা ধৰণৰ কাৰ্যালয় বা এনেকুৱা ধৰণৰ বিষয়া বা এনেকুৱা ধৰণৰ কর্মচারী জড়িত থাকিলে তেখেতৰ সপোন কেতিয়াও বাস্তৱত ৰূপায়িত নহয় তাৰ সমান্তৰালকৈ আপুনি দেখিবলৈ পাব সিসিবৰ গাঁও চাৰিআলিৰ পৰা ভেবুলিলৈ যোৱা যে পথ যি জৰাজীর্ণ অৱস্থাত আছে সেইটো পথ শীঘ্ৰে নির্মাণ কৰা কাৰণে আমি দাবী জনাইছোঁ আৰু আপোনালোকে জানে প্রধানমন্ত্রী আবাস যোজনা যি লিষ্ট বর্তমান ওলাইছে সেই লিষ্টৰ ৰিজেক্ট যিবিলাক আছে সেইবিলাক প্ৰায়বিলাকে দুখীয়া শ্ৰেণীৰ ব্যক্তি কিন্তু ধনী ব্যক্তিসকলে তেখেতলোকে অভিযোগ উত্থাপন কৰিছে সেই লিষ্টত তেখেতলোকৰ নামৰ পৰিৱৰ্তে কিন্তু যিসকলে পাব নালাগে সেইসকলৰ নামবিলাক আহিছে সেইকাৰণে ইয়াত উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছোঁ আৰু যিসকল দোষী ব্যক্তি আছে সেইসকলক কঠোৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰিবলৈ আহ্বান জনাইছোঁ আৰু ফালে পি এফ আই নিষিদ্ধকৰণক আদৰণি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পি এফ আইৰ বিৰুদ্ধে কেন্দ্ৰীয় চৰকাৰে লোৱা সিদ্ধান্ত সাহসী সিদ্ধান্ত আখ্যা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এনে সিদ্ধান্তৰ বাবে অভিনন্দন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰে ফলো আপ অধিসূচনা ইতিমধ্যে জাৰি কৰিছে জিলাসমূহেও শীঘ্ৰে অধিসূচনা জাৰি কৰিব ৰাজ্য পি এফ আই আৰু চি এফ আই কাৰ্যালয়সমূহ চিল কৰা কাম আৰম্ভ হৈছে একেদৰে নিষিদ্ধ ঘোষিত সংগঠনটোৰ সক্ৰিয় সকলো সদস্যকে গ্ৰেপ্তাৰ কৰা হ'ব কা আন্দোলন আৰু গৰু খুটি কাণ্ডত পি এফ আই আৰু চি এফ আইৰ কলংকিত অধ্যায় দেখিবলৈ পোৱা গৈছিল এই মন্তব্য মুখ্যমন্ত্ৰীৰ আজি ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে এটা নিষিদ্ধ সংগঠন ৰূপে ঘোষণা কৰিছে আমি তাক আদৰণি জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক এই সাহসী সিদ্ধান্তৰ বাবে অভিনন্দন জনাইছোঁ ৰাজ্য চৰকাৰে ইতিমধ্যে যি ফলো আপ অধিসূচনা লাগে তাক ইতিমধ্যে জাৰি কৰিছে আমাৰ জিলাসমূহেও ইয়াৰ অধিসূচনা জাৰি কৰিব পি এফ আই আৰু চি এফ আই সমস্ত অফিচ চিল কৰাৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু তেওঁলোকৰ একটিভ কেডাৰসকলক এৰেষ্ট কৰিবৰ কাৰণে মই ইতিমধ্যে নিৰ্দেশ কা আন্দোলনৰ সময়ত আৰু গৰু খুটি এই দুয়োটা ঘটনাৰ সময়তে পি এফ আই আৰু চি এফ আইৰ কলংকিত হস্তক্ষেপ আমি অসমত দেখা পাইছোঁ ৰাজনৈতিক দলসমূহে ছাৰ এই বিষয়ত দেখিব পোৱা যায় বিশেষকৈ ইউ ডি এফে অসমত প্ৰসং কৰি অহা দেখিবলৈ পোৱা গৈছিলে সপক্ষে বিশেষকৈ মই আজিৰ দিনটোত এইটোৱে ক'ম যে ভাৰত চৰকাৰে পি এফ আই আৰু চি এফ আই এছ ডি এফ আই বা গোটেইখিনি তেওঁলোকৰ এছ'চিয়েট সংগঠনক বেন কৰাৰ যি সিদ্ধান্ত লৈছে এইটো সময় উচিত সিদ্ধান্ত সাহসী সিদ্ধান্ত ভাৰত চৰকাৰ ইয়াৰ বাবে অভিনন্দন হাতীগড় পি এফ আইৰ ৰাজ্যিক কাৰ্যালয় চিল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰা অধিসূচনাৰ ভিত্তিত কাৰ্যালয় চিল কৰি দিয়া হৈছে চাৰিদিন পূৰ্বে কাৰ্যালয়টোত এন আই এ চলাইছিল অভিযান পি এফ আই নেতাক গ্ৰেপ্তাৰ কৰিছিল এন আই এ এন আই এ জব্দ কৰিছিল বহু আপত্তিজনক তথ্য আৰু সেইবাবে হাতীগাঁৱত পি এফ আইৰ ৰাজ্যিক কাৰ্যালয় চিল কৰি দিয়া হৈছে আৰু ইতিমধ্যে পাঁচ বছৰৰ বাবে যিহেতু নিষিদ্ধ কৰা হৈছে দেশত পি এফ আই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰা অধিসূচনাৰ ভিত্তিতে ইতিমধ্যে কাৰ্যালয় চিল কৰি দিয়া হৈছে চাৰিদিন পূৰ্বে কাৰ্যালয়টোত এন আই এ চলাইছিল অভিযান পি এফ আই নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু এন আই জব্দ কৰিছিল বহু আপত্তিজনক তথ্য আৰু এই সন্দৰ্ভত জনিয়াৰ বিধায়ক ৰফিকুল ইছলামৰ প্ৰতিক্ৰিয়া গ্ৰেপ্তাৰ কৰিছে এন আই এ তদন্ত কৰি আছে মই ভাবোঁ এন আই এৰ তদন্তটো হৈ গ'লে এইটো এটা সিদ্ধান্ত হৈ যাব যে যিবিলাক এলজাম পি এফ আইৰ ওপৰত লাগিছে এইখিনি কথা হয় নে নহয় এই কথাবাৰ্তাবিলাক মই ভাবোঁ এন আই এৰ ইনভেষ্টিগেশ্যন কমপ্লিট হৈ গ'লে এইখিনি ক্লিয়াৰ হৈ যাব গতিকে হোম ডিপাৰ্টমেণ্টে অপেক্ষা কৰিব লাগিছিল এন আই এ যিহেতু তদন্ত কৰি আছে এতিয়ালৈকে তদন্তহে কোৱা নাই তদন্ত আৰম্ভহে হৈছে তদন্তৰ এই আৰম্ভণিতে বেন লগাই দিয়া কথাটো কেনেকুৱা হৈছে এইটো হোম ডিপাৰ্টমেণ্টে নিজে চাব তেখেতসকলে কিন্তু আমি লক্ষ্য কৰিছোঁ ভাৰতবৰ্ষত আৰু কিছুমান দল সমূহ বজৰং দল মাজে মাজে আপোনাৰ দেখিছে কিমান উৎপাত কৰি আছে পৰিৱেশ বিনষ্ট কৰাৰ কাৰণে কিমান চেষ্টা কৰি আছে অসমত ধুবুৰীত কোনোবা এখন মানে জংগলীয়া জাগা বা পথাৰত
কিছুমান হাতিয়ার লো তাতে এনেকা মিডিয়ার যোগেদি আপনার যোগেদি চাইছো তেনেকা কার্যকলাপ করেছে এনেকা সময় সময় উলাই থাকে গতি এই সংগঠনবিলাকও হোম ডিপার্টমেন্টে চাব লাগে সেইবিল চাই একপক্ষীয় কোনো ধরনের সিদ্ধান্ত হব নালাগে কোনো একটা জাতি জনগোষ্ঠীক একপক্ষীয়ভাবে টার্গেট করব নালাগে হয় কোনোবা যদি রাষ্ট্রের বিরুদ্ধে কাম করেছে তার বিরুদ্ধে কঠোরতকৈ কঠোরতম শাস্তি হব লাগে রাষ্ট্রের বিরুদ্ধে কাম করা যিকোনো সংগঠন দেশের বিরুদ্ধে রাষ্ট্রের বিরুদ্ধে কাম করা যিকোনো দল সংগঠন কঠোর হাতে দমন করাটা আমি বিচার তাত আমার কোনো আপত্তি নাই কিন্তু আপনার একপক্ষীয়ভাৱে হব নালাগে। শুনিছো বাতৰি শেষলৈ। করিমগঞ্জৰ ভাঙ্গাত পি এফ আই কাৰ্যালয় সিল বদৰপুৰ আৰক্ষীৰ স্থানীয় দণ্ডাধীশ তথা বদৰপুৰৰ চক্ৰ বিষয়াৰ উপস্থিতিত কাৰ্যালয় সিল কৰা হৈছে। দেশজুৰি পি এফ আইৰ বিৰুদ্ধে এন আই এ চলোৱা অভিযানত করিমগঞ্জৰ ভাঙ্গা এলেকাৰ লামাজোৱাৰ গাঁৱৰ পৰা বজলুল করিম নামৰ এজন সদস্যক আটক কৰিছিল। মঙলবাৰেও করিমগঞ্জৰ বিস্কুট গাঁৱৰ পৰা দুজন নেতা গ্ৰেপ্তাৰ কৰা হৈছিল। সেপ্টেম্বর 2022 পি এফ আই ব্যান্ড হল ভারত সরকার দ্বারা আর এই অর্ডারটা আমি ফলো করি পি এফ আই অফিস ভাঙ্গা বজারস্থিত পি এফ আই অফিসত আমি আজি সার্কুলার বজার কমিটি অর্ডার উপস্থিত আর বজার কমিটি প্রেসিডেন্ট সেক্রেটারি আর স্থানীয় রাইজের উপস্থিত আমি অফিস সিল করেছি। পি এফ আই নিষিদ্ধ করা সন্দর্ভত মন্তব্য রিপুণ বরার দেশের নিরাপত্তার ক্ষেত্রটো কারো সঙ্গে আপোষ নকরো আইনে সকলো বিচার করব বলে মন্তব্য রিপুণ বরার সরকার সকলো রাজহুয়া করার দাবি পানির উপর আরোপ করা কর সন্দর্ভতো মন্তব্য রিপুণ বরার বিজেপি পুঁজিপতির সরকার পুঁজিপতি কর রেহাই দিয়ে জনতার উপর কর আরোপ করে এই সরকারে পানির উপর কর লগায় সরকারে মানব অধিকার খর্ব করা বলে মন্তব্য করেছে রিপুণ বরায়। আমি এতিয়া একো নকওঁ, গোটেই বস্তুটো সম্পূৰ্ণ স্টাডি নকৰাকৈ আমি একো নকওঁ, কিন্তু এটা কথা ঠিক, আমাৰ দেশৰ নিৰাপত্তাৰ লগত কোনো ক্ষেত্ৰতে আমিও কেতিয়াও কম্প্ৰমাইজ নকৰোঁ, কিন্তু এই গোটেই বস্তুটো সূক্ষ্মভাৱে এটা তদন্ত হ'ব লাগে, উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু ক'ৰ পৰা কেনেকৈ হৈছে গোটেই কথাখিনি ৰাইজৰ আগতো সদৰি কৰিব লাগে আৰু তেওঁলোকক নিষিদ্ধ কৰিছে, চৰকাৰৰ হাতত তথ্য আছে, যদি সরকারে নিষিদ্ধ করেছে গতি যিয়ে নহক নিষিদ্ধ হওয়ার পিছত এই একটা কমিশন বহিব, কমিশন এইবিল সিদ্ধান্ত লব, গতি আইনে নিজের গতি লব। তিনিদিনীয়া ভ্রমণসূচীৰে আজি অসমত উপস্থিত হব কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিং। ডিব্রুগড়ত নিশাটো কটাব রাজনাথ সিঙে, দিনজানস্থিত সেনাবাহিনীর তৃতীয় কোরত নিশাটো কটাব রাজনাথ সিঙে। বৃহস্পতিবারে পুৱা অরুণাচলৰ পূব প্রান্ত ভ্রমণ করব মন্ত্রীগৰাকী। অরুণাচল ভ্রমণ সামৰি বিয়লি উপস্থিত হব তেজপুৰত, নিশা সেনাবাহিনীর চতুর্থ কোরত কটাব রাজনাথ সিঙে। শুক্রবারে পুৱা পুনৰ উপস্থিত হব অরুণাচল প্রদেশত, অরুণাচলৰ সেলাপাছত নির্মীয়মান সুরঙ্গ পথ পরিদর্শন করব সিঙে। 9 কিলোমিটাৰ দৈর্ঘ্যৰ সুরঙ্গ পথ নির্মাণ করেছে বিআরওয়ে। ডিসেম্বৰত মুকলি হব টাৱাং দিৰাং সংযোগী সুৰংগ পথ। শুক্ৰবাৰ বিয়লি অৰুণাচলৰ পৰা দিল্লীলৈ উৰা মাৰিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী। ফলে এম চি এইচৰ চিকিৎসকৰ আত্মহত্যা, চিকিৎসক উৎপল দত্তৰ আত্মহত্যা। এ এম চি এইচৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক আছিল দত্ত, নিজা বাসগৃহতে আত্মহত্যা কৰিছে চিকিৎসকগৰাকীয়ে। ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰৰ সমীপত ঘৰ চিকিৎসকজনৰ পুৱা পৰিয়ালে উদ্ধাৰ কৰিছে মৃতদেহ, এতিয়াও পোহৰলৈ অহা নাই আত্মহত্যাৰ কাৰণ। ঘটনা সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষী তদন্ত অব্যাহত। জনাইছো এ এম চি এইচৰ চিকিৎসকৰ আত্মহত্যা, চিকিৎসক উৎপল দত্তৰ আত্মহত্যা। এ এম চি এইচৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক আছিল দত্ত, নিজা বাসগৃহতে আত্মহত্যা চিকিৎসকগৰাকীৰ। ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰৰ সমীপত ঘৰ চিকিৎসকজনৰ পুৱা পৰিয়ালে উদ্ধাৰ কৰিছে মৃতদেহ, এতিয়াও পোহৰলৈ অহা নাই আত্মহত্যাৰ কাৰণ। ঘটনাৰ সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষী তদন্ত অব্যাহত। আচলতে কি হ'ল নাজানো, তাৰ আজি 3 বছৰমানৰ পৰাই তাৰ মনটো বেয়া লাগি থাকে, সি সদায় কৈ থাকে মোৰ মনটো বেয়া লাগি থাকে। কিন্তু সি লাষ্ট দুমাহমানৰ পৰাই সি মানে অকণমান ইৰেগুলাৰ, মানে আজি ৰাতিপুৱা মোক এজনে মানে ফোন কৰিলে যে কথাটো সঁচা নেকি, কথাটো সঁচা মানে কি কথা বোলে, বোলে উৎপল এনেকুৱা কৰিছে। হঠাতে মই সেই কথাখিনিকে এনকোৱাৰি কৰি গম পালোঁ যে ৰাতিপুৱা 5টা বজাত সি নিজে উঠিছে, গোটেই ঘৰটো ঘূৰিছে। তাতে ঘৰৰ চবেই জানে, আগতেও সি 5টা আগতে উঠি 4:30টাতে উঠি খোজকাঢ়িবলৈ যায়। ঘৰৰ মানুহ ভাবিছে সি খোজকাঢ়িবলৈ গ'ল, বহুত দেৰি সময় তাৰ সি নহা কাৰণে ওলাই আহি দেখে যে সি নিজৰ ড্ৰয়িং ৰুমতে মানে, আচলতে আমাৰ লছ। এজন খুব ভাল নলেজ থকা এনাষ্টেচিঅলজিষ্ট আছিলে আৰু বহুত চিনচিয়াৰ। সি চিটি ভিয়াছত ট্ৰেইন কৰি আহিছিলে, যিটো আমাৰ কাৰ্ডিঅ'থৰেচিক ছেটআপ, এই কাৰ্ডিঅ'থৰেচিক ছেটআপটো
সি এক বছর বেঙ্গালোরত ট্রেন করে আইসে আর সেই এটা আমি সেই অপারেশন থিয়েটারত হয়তো তাক আমি সকলে হেরাই পেলাইছো মিস করছো আর সি একদম ডেম সাহস থাকা এজন অ্যানাস্থেসিওলজিস্ট আছে। দুই অক্টোবর গুয়াহাটী টি টুয়েন্টি খেল অসমৰ চৌদিশে এতিয়া ক্রিকেট জ্বৰ। কাইলৈ গুৱাহাটীত উপস্থিত হ'ব টিম ইণ্ডিয়া। ৰোহিত শৰ্মাৰ নেতৃত্বত আহিব ভাৰতীয় দল। দক্ষিণ আফ্ৰিকাৰ দলো কাইলৈ উপস্থিত হ'বহি। সাজু কৰি তোলা হৈছে বৰ্ষাপাৰা ক্রিকেট ষ্টেডিয়াম। 30 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত দুয়ো দলে অনুশীলন চলাব বৰ্ষাপাৰাত। 2 অক্টোবৰ সন্ধিয়া 7 বজাত আৰম্ভ হ'ব খেল। 3 অক্টোবৰত দুয়োটা দল উভতিব। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ খেলুৱৈ থাকিব ৰেডিছন ব্লু হোটেলত। ষ্টেডিয়ামত মুঠ 39,256 দৰ্শকে উপভোগ কৰিব পাৰিব খেলখন। বৰ্ষাপাৰাত থাকিব বিশেষ 18 বক্স। বৰষুণে বাধা দিব নোৱাৰাকৈ এ চিয়ে কেলিফৰ্নিয়াৰ পৰা আনিছে দুখনকৈ কভাৰ। পুনৰবাৰ জনাইছো যে 2 অক্টোবৰত গুৱাহাটী টি টুৱেণ্টি মেচ অসমৰ চৌদিশে এতিয়া ক্ৰিকেট জ্বৰ। কাইলৈ গুৱাহাটীত উপস্থিত হ'ব টিম ইণ্ডিয়া। ৰোহিত শৰ্মাৰ নেতৃত্বত আহিব ভাৰতীয় দল। দক্ষিণ আফ্ৰিকাৰ দলো কাইলৈ উপস্থিত হ'বহি অসমত। সাজু কৰি তোলা হৈছে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম। 30 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত দুয়োটা দলে অনুশীলন চলাব বৰ্ষাপাৰাত। 2 অক্টোবৰৰ সন্ধিয়া 7 বজাত অনুষ্ঠিত হ'ব খেল। 3 অক্টোবৰত দুয়োটা দল উভতি যাব। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ খেলুৱৈ থাকিব ৰেডিছন ব্লু হোটেলত। ষ্টেডিয়ামত মুঠ 39,256 গৰাকী দৰ্শকে উপভোগ কৰিব পাৰিব খেল। বৰ্ষাপাৰাত থাকিব বিশেষকৈ 18 বক্স। বৰষুণে বাধা দিব নোৱাৰাকৈ এ চিয়ে কেলিফৰ্নিয়াৰ পৰা আনিছে দুখন কভাৰ। ঢেকিয়াজুলিৰ ৰাজচক্ৰ এলেকাৰ সূৰ্যপুৰত 15 বিঘা মাটি বেদখলমুক্ত কৰিলে প্ৰশাসনে। ইয়াৰ পিছতে প্ৰশাসনে উক্ত মাটি অধিগ্ৰহণ কৰে। উক্ত মাটি 3টা পৰিয়ালৰ ঘৰ থকাৰ লগতে খালী মাটি আছিল। তেওঁলোকক এবছৰ পূৰ্বে দিয়া হৈছিল জাননী। ঢেকিয়াজুলিৰ ৰাজচক্ৰ বিষয়াৰ উপস্থিতিত উক্ত ভূমিখিনি মুক্ত কৰি দিয়া হয়। ইয়াত ঢেকিয়াজুলি পৌৰসভাই ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ যোজনা চলাইছে বুলি স্থানীয় ৰাইজে প্ৰকাশ কৰিছে। গাঁৱৰ মাজৰ জনবসতিপূৰ্ণ এলেকাত ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ কাৰ্যৰ বিৰোধিতা কৰিছে স্থানীয় ৰাইজে। যিখিনি খালী মাটি, আমাৰ চৰকাৰী মাটি যিখিনি খালী হৈ আছিলে, সেই মাটিখিনিত আমি পজিশ্যন লৈছোঁ। আমাৰ চৰকাৰৰ ফালৰ পৰা, যিটো মিউনিচিপালিটিৰ ফালৰ পৰা কিছুমান প্ৰজেক্ট লোৱা হ'ব তাত। তো আমি তাত নাই কমেও 15 বিঘা মাটি আমি পজিশ্যন লোৱা হৈছে। আমি কালি আবেলি সেই জেগাটুকুৰাত পজিশ্যন ল'লোগৈ। আমি নাই তেনেকুৱাকৈ এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই। আৰু আমাৰ ইয়াত যথেষ্ট প্ৰজেক্ট আহি আছে। তো আমি প্ৰজেক্টবিলাকৰ কাৰণে আমাৰ মাটি লাগে। আমি সেইটো কাৰণে মাটিবিলাক অধিগ্ৰহণ কৰিছোঁ। যিখিনি গভৰ্ণমেণ্ট মাটি আশে পাশে থকা পাৰ্শ্ববৰ্তী জেগাত যিখিনি চৰকাৰী মাটি সোমাই আছে, সেই মাটিবিলাক আমি দখল কৰিছোঁ। আৰু যদি চৰকাৰে পিছত ডাম্পিং গ্ৰাউণ্ড কৰেও, তেতিয়াহ'লে তেওঁলোকে কৰিব পাৰে। সম্ভাৱনা এটা আছে। ইয়াতে ইয়াতে ডাম্পিং বনাব, কি বনাব আমি একো নাজানো। যদি ডাম্পিং বনায় এইখন গাঁৱৰ মানুহ ক'ত যাব? আমাৰ ৰাইজৰ দাবী এইটোৱেই যে ইয়াতে আমাক সংস্থাপন দিব লাগে আৰু আমি ইয়াতে ডাম্পিং গ্ৰাউণ্ড হ'ব নিদিওঁ। যদি চৰকাৰে যদি কোনো স্কুল কলেজ সেইবিলাক বনায় তেতিয়া আমি ইয়াত এগ্ৰি আছোঁ। এই ৰাস্তাৰ মুখৰ খুৰ্জপুৰ সোমাই আহোঁতে তাতে আপোনাৰ জাবৰ জোঁথৰ যিমান পৰিসৰ আছে সব পেলাই পূৰা পেলোৱাৰ ফলত আজি পোৱালিবিলাকৰ আমাৰ ইনফেকশ্যন হৈ আছে। আজি ইয়াত যেতিয়া পেলাব, জাবৰ জোঁথৰবিলাক পেলাব, এইবিলাক কি হ'ব? এই পোৱালিবিলাকে কি হ'ব? মানুহবিলাকে থাকিব নোৱাৰিব, দুৰ্গন্ধ, নিজে এৰি থৈ যাব লগা হ'ব। আৰু ইয়াৰ লগতে সামৰিছোঁ মিডিয়া18। নমস্কাৰ।